এনি লাইফ সংবাদ মাধ্যমৰ অন্য এক নাম। তুমি জগতৰ সংবাদ প্ৰতি মুহূৰ্ততে দিলা, কি সুখ কি দুখ। এনি লাইফ ছ'চিয়েল মিডিয়াৰ অন্য এক নাম। কি ডেকা কি বুঢ়া, মাজত এটাই নাম, এনি লাইফ। সকলোৰে সুখত সুখী দুখত দুখী মাথো এনি লাইফ। প্ৰভাতৰ পৰা নিশালৈ খবৰৰ সন্ধান দিবলৈ একমাত্ৰ এনি লাইফ। অসমৰ প্ৰান্তে প্ৰান্তে, চহৰৰ পৰা ভিতৰুৱা অঞ্চললৈ খবৰৰ সন্ধানত কেৱল এনি লাইফ। ৰাইজৰ স্বাৰ্থত এনি লাইফ অতি শীঘ্ৰেই আহি আছে আপোনাৰ অঞ্চলত। যিকোনো সন্ধানত যিকোনো সময়ত এনি লাইফ সদায় আপোনাৰ সহযোগত। প্ৰতিটো ঠাইত প্ৰতিটো অঞ্চলত ৰাইজৰ সমস্যা দূৰ কৰিবলৈ আহি আছে এনি লাইফ আপোনাৰ নিচেই ওচৰত। ৰাইজৰ স্বাৰ্থত নিয়োজিত হৈ থকা আমাৰ সাংবাদিকসকলৰ পৰিচয় আগবঢ়োৱা হ'ল। ভিডিঅ' পৰিচালনা দীপেন ডেকা, সম্পাদক এনি লাইফ, ভিডিঅ' সম্পাদনা নাৰায়ণ কৰ, গীতিকাৰ অভিজিৎ তালুকদাৰ আৰু প্ৰদীপ দাস, আৱহ কথা জিনু ডেকা, বিশেষ কৃতজ্ঞতা ৰবিৰাম বড়ো, পৰিচালন সঞ্চালক এনি লাইফ, লগতে ৰঞ্জিত ৰাজবংশী, পবিত্ৰ ভৰালী, ৰবীন্দ্ৰ কুমাৰ ডেকা, ৰীমা শৰ্মা, লগতে এনি লাইফৰ পৰিয়ালৰ সকলো সদস্য তথা সহকৰ্মী।